যাযাবরী প্রিয়া মু বুকুতে রুয়ানা, প্রতিপল প্রতিক্ষণ হৈরম তোমার ছায়া। যাযাবরী প্রিয়া মু বুকুতে রুয়ানা, না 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 না। মাক্কা কেনেবাকে গায়ক হব লাগিছিলে, গায়ক গায়ক গোটেই অসমখন হিলাই দিলোহেঁতেন। আৰু বিহু প্ৰগ্ৰামত কৈছো নহয়, এনেকুৱা গান গালোহেঁতেন কৈছো নহয়, গোটেই বিহু প্ৰগ্ৰাম হিলি গ'লহেঁতেন, হিলি গ'লহেঁতেন। যদি কেনেবাকৈ সপোনতো গায়ক হোৱা হ'লে কৈছো নহয়, বৰ্তমান যিবিলাক গায়ক আছে সিহঁতক মই পিছ পেলাই দিলোহেঁতেন। হয় দাদা, ভালে আপোনাৰ? ভালে ভালে, পিছে মই যে তোমাক চিনি পোৱা নাই, কোন হয়নো তুমি? এই হ'ব দিয়া হ'ব দিয়া, আৰু মোক চিনি নাপালেও হ'ব, আপোনাৰ চেহেৰাটো দেখি মই আপোনাক মানে মাত লগাই দিলোঁ। আপোনাৰ বডি চাইজ মানে বিৰাট মজা আছে কিন্তু দেই, মানে আপোনাৰ প্ৰতি মই মানে ইণ্টাৰেষ্ট হৈ গ'লোঁতো, মানে আপোনাৰ বডিটো দেখি, সেইকাৰণে মানে আৰু ৰ'বই নোৱাৰিলোঁ আৰু, মাত দিলোঁ আৰু, পিছে যাওক যাওক আপুনি যাওক, এনেই মানে আৰু টাইম লছ কৰি মানে বেয়া আৰু টাইম লছ কৰিলে, গতিকে যাওক আৰু। হ'ব হ'ব দিয়া। মা কাইজনে পাগল নে কি না কি কি যে কথাবোৰ কৈছে ও। মা কামুক পাগল বুলি কৈ গ'ল যে, নিজে পাগল, এইটো গোটেইটো পাগল, এইটো গোটেইটো পাগল, দেখিছেনে? নিজৰ অলপ বডিটো ঠিক ঠাক বুলি, নিজৰ শৰীৰটো অলপ ঠিক ঠাক বুলি চোলা নিপিন্ধাকে আহিছে, লোকক পাগল বুলি কয়। এই পাকঘৰলৈ কৈছে নহয়, একেবাৰে সোমাবলৈ মন নাযায়, এই আজি নিমখ নাই, এই কালি তেল নাই, কৈছে নহয় একেবাৰে নহয়, পাকঘৰ নে পাকঘৰ, এই পাকঘৰতে অকল মানে, তাত যে কিবা কিবি বস্তু থাকিবলৈ সেইবিলাক নাই তাৰমানে। এই মতা মানুহখনো কি যে নহয়, এই কিবা কিবি বস্তু ইটো যোগাৰ কৰি দিওঁ বুলিও নাজানে, অকল মোলৈতো পাই থাকিব, অকল মোলৈতো পাই থাকিব, চানি এফালা। এইটো মানে এটা অলগদ্ধই হয়, এটা অলগদ্ধই হয়, চানি অ চানি এফালা। মা মোক মাতিছিলে নেকি? গৰু তোক নাম এটা, মই তোক নাম এটা, তোক মই চিঞৰি আছিলে, চিঞৰি আছিলো, এক নম্বৰ অলগদ্ধ। ঘৰত তেল অলপ নাই, শাক খাবলৈ, এই শাক তুমি কুটি আনিছো, চৌ পাতিব লাগে, তেল অলপ নাই, যা যা দোকানৰ পৰা যা, তেল একোটা লাগে, যা একোটা লাগে, যা তেল। হয় নেকি? তেল একোটাৰো নাই মানে, তেল অলপো নাই? ঠিক আছে বাৰু, মই যাম আৰু আহিম, আপুনি চৌ পাতি থাকক, মানে শাকৰ চৌটো ঠিক ঠাক কৰি পাতি থাকক, শাকদম মানে আপুনি যিবিলাক শাক কুটিছিলে সেই শাকখিনি ওচৰতে থৈ দিয়ক, মই পটককৈ যাম, তেল একোটা ল'ম আৰু পটককৈ ঘূৰি আহিম দেই। হ'ব দে, যা যা পাগল, চব আছে, সোনকালে আহিবি। এই জীৱন ৰঙীন নহয় জানা, ৰঙা ৰঙা সেন্দুৰে জীৱন তোমাৰ ৰঙা কৰিম কলিজাৰ মৰমেৰে, সপোন তোৰম দিঠক তোৰম হিয়া ফালি দিম মৰম, আন্ধাৰ তোৰম পোহৰ তোৰম উজাৰি দিম জানা। মাক্কা পাছৰখিনি দেখোন নিমিলিলে, কিবা উল্টা পুল্টা হৈ গ'ল বে। বাহৰি তই দেখোন পূৰা ফূৰ্তিত আহিছ, কেচটো ক কেচটো ক কি বে। এই মাক্কা মই মানে এতিয়া অলপ হাঁহিব নোৱাৰো, মানে হাঁহিব নোৱাৰো, মানে কিবা এটা হয় আৰু, হ'লেও মানে কেছ এটা আছে তোৰ লগত, কচোন ক কচোন ক, মানে তোৰ পৰা নোৱাৰি আৰু, এই মায়ে দোকানলৈ পঠাইছে, তাৰপৰা মানে মই দুটকামান পইচা মাৰিম বুলি ভাবিছোঁ, মানে দুই নম্বৰ কৰিম আৰু, দুটকামান পইচা মানে কিবা খাম বুলি ভাবিছোঁ আৰু, সেইটোৱে কেছটো, বাকী একো নাই। হয় নেকি? হ'ব দে হ'ব দে, অলপ বহিলচোন বহিল, মানে তহঁতৰ লগত এটা ইম্পৰ্টেণ্ট কথা পাতিব আছে, বহিলো মুঠতে। এই মাক্কা, নাই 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 নাই, বহিব নোৱাৰো বহিব নোৱাৰো, মায়ে পিঠি বহল কৰি দিব দেৰি হ'লে ক'লে। বা তই কেতিয়াৰ পৰা ইমান সভ্য হ'লেও? সভ্য অসভ্য কথা নহয়, ঘৰৰ পৰিস্থিতি বেলেগ হৈ আছে, বেলেগ হৈ আছে। মাক্কা হ'ব দে হ'ব দে, বহিলচোন বহিলচোন, অলপ ইম্পৰ্টেণ্ট কথা মানে, খন্তেক পাতিম আৰু তই গুচি যাবি, দে দে সোনকালে ক সোনকালে ক। মানে মানে অলপ কেছটো অলপ বেলেগ ধৰণৰ বুজিছ, মানে আচল কথা ক'বলৈ গ'লে অলপতে মানে মই কুটি পুটি হৈ যাওঁ নহয়। হে কেছটো কি বে, কুটি পুটি হৈ যোৱাৰ কথা ক'লি যে, কচোন কচোন ক, ভালদৰে বুজাই ক। সেইকাৰণে মই তোক কৈছোঁ, তোক ভালদৰে বহিলো বুলি, ইমান ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে কৈছোঁ নহয়, তই কৈছোঁ শুনিলে কিন্তু তই পাগল হৈ যাবি দেই। হয় নেকি? হ'ব দে হ'ব দে, তই ক, এইবিলাক দোকান চোকান গুলি মাৰ, তই ক তই ক মুঠতে ক। শুনি যা শুনি যা, আচল কথা ক'বলৈ গ'লে মানে যোৱাকালি মানে এখন মানে কিবা কম্পিটিশ্যন হৈছিলে, মানে এইবিলাক কিবা কিবি হৈছিলে আৰু, দিন জ্বলে ৰাতি জ্বলে। মাক চানি দেখোন, এই জানি আহি যা আহি যা, বহুত ইম্পৰ্টেণ্ট কথা চলি আছে। হয় নেকি? গৈ আছোঁ মই, তোমালোকে খন্তে কৰো, বাহা আৰু বাহা, মই গৈ আছোঁ মানে, গৈ আছোঁ মানে, পালোগৈ। মাক আকৌ কয় এবাৰ কয় এবাৰ, ইম্পৰ্টেণ্ট কথাটো ক, একচুৱেলি মানে ক'বলৈ গ'লে যিটো ইম্পৰ্টেণ্ট কথা নহয় সেইটো মানে আধা ঘণ্টা মানে লাগি যাব, মানে মানে প্ৰথমৰ পৰা শেষলৈকে ক'ব লাগিবতো, মুঠতে ক, তহঁতে মানে শুনিবলৈ পাৰিবি নোৱাৰো সেইটো ক। হে কি ক'লি তই? আধা ঘণ্টা, আধা ঘণ্টাকে মই নোৱাৰিম দে, মই নোৱাৰিম, মই মানে বহুত ইম্পৰ্টেণ্ট কাম এটা আছে, মই যাব লাগে, মুঠতে তই যদি দুই মিনিটত শেষ কৰিব পাৰ তেনেহ'লে ক, নহ'লে বাদ দে। আৰে ভাই, আৰে বন্ধু, তোক কৈছোঁ ন, তই যেতিয়া শুনিবি কথাটো, মানে যিটো কথা কওঁ মই শুনিবি, তেনেহ'লে তহঁতে কেইটা কৈছোঁ পাগল হৈ যাবি, পাগল পাগল। হয় নেকি? তেনেহ'লে অলপ শুনিব পৰা যায়, মোক কিন্তু আকৌ মায়ে দোকানলৈ পঠাইছে দেই তেল আনিবলৈ, মানে মায়ে চৌ তৌ পাতি তিয়াই গৈছে, শাক সিজাব লাগে, মুঠতে শাক চাক ৰেডি, মুঠতে মই দোকানলৈ যাব লাগে, তেল আনিব লাগে, দিব লাগে, সিজাব লাগে, খাব লাগে, মুঠতে সিমানেই কাম আৰু, কিন্তু মই দেৰি কৰিব নোৱাৰো, তই সোনকালে ক। আৰে চানি, মই কৈছোঁ নহয় যিটো কথা কম কৈছোঁ তহঁতক, শুনিলে কৈছোঁ তহঁতি পাগল হৈ যাবি বুলি ক'লিতো, মই পাগল হৈ যাবি বুলি ক'লোতো, তেতিয়া তহঁতে এইবিলাক দোকানলৈ যোৱা কামবিলাক গুলি মাৰি দিবলৈ বাধ্য হৈ যাবি, তহঁতে মুঠতে শুনিলো। ইমান খাতাৰা কথা মানে, আৰে ক ক জলদি ক জলদি ক।
তাকেতো মই কম মানে মানে মই যোৱাকালি কুটিপুটি হৈ যাব লগা নহয় মানে একদম কুটিপুটি হৈ গ'লো মানে এই এটা সৰু মিষ্টেকৰ কাৰণে মানে মই কুটিপুটি নহ'লো কথাটো মই ভালদৰে বুজি নাপালোঁ কিন্তু আৰে হৰি সেইটোকে তই মই বুজাবলৈ চেষ্টা কৰি আছো না তহঁতে শুনি যা অকল অঁ আমিতো শুনি আছো না তই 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 মানে কৈ যাওঁ তই কৈ যাওঁ অঁ মানে মই সেইটোৱে মানে তহঁতক বুজাব বিচাৰিছোঁ মানে যোৱাকালি মানে এটা যদি সৰু মিষ্টেক নোহোৱা হ'লে মই কিন্তু তহঁতৰ লগত থাকিবলৈ নেপাওঁ আৰু মই একেবাৰে আই পি এল খেলিব পালোঁহেঁতেন মানে চান্সটো পালোঁহেঁতেন আৰু মই মানে কুটিপুটি হৈ গ'লোহেঁতেন কিন্তু এটা সৰু ভুল হৈ গ'ল নহয় সেই ভুলটোৰ কাৰণে মই এইকণ সুবিধা হেৰুৱাব লগা হ'ল এই মাকা মই হ'লে 1% বুজি পোৱা নাই তই কি কৈ আছো মই অলপোৱে বুজি পোৱা নাই কেতিয়াবা আকৌ কিবা এটা মিষ্টেক হৈ গ'ল কেতিয়াবা আকৌ কিবা এটা ভুল হৈ গ'ল কেতিয়াবা আকৌ আই পি এল খেলিবি কেতিয়াবা আকৌ আমাৰ লগত নাথাকিবি কেতিয়াবা আকৌ আকৌ কুটিপুটি হৈ গ'লি মানে হৈ গ'লিহেঁতেন কি মানে কি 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 ভালে কচোন ক দে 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 হ'ব দে সেইবিলাক কথা চব বাদ দে মুঠতে তোৰ কি মিষ্টেক হৈ গ'ল সেইটো কচোন অঁ মানে মই তহঁতক সেইটোৱে ক'ব বিচাৰিছোঁ মোৰ যদি কালি এটা সৰু মিষ্টেক নোহোৱা হ'লে মই আজি মানে আই পি এল খেলিবলৈ চান্স পালোঁহেঁতেন আৰু মই মানে কুটিপুটি হৈ গ'লোহেঁতেন আৰু সেই সৰু ভুলটো হৈছে সেই সৰু মিষ্টেকটো হৈছে সপোন হে কি সপোনৰ কথা কলি তই কি সপোনটো মানে তোৰ মিষ্টেক হৈ গ'ল কচোন ক অঁ শুনি যা শুনি যা শুনি যা কেছটো শুন মানে যোৱাকালি কিবা আই পি এল খেলিবৰ কাৰণে মানে টীমবিলাকে মানে সেই মানে প্লেয়াৰবিলাক নতুন নতুন প্লেয়াৰবিলাকক কিনে মানে মানে সেইটো কিবা মিনি অপশ্যন কৰে নে কিবা এটা কিনিছে মানে মানে কিনে আৰু লাখ লাখ টকা দি কিনে মানে কোটি কোটি টকা দি মানে কিনে আৰু সেইটো মানে মই যোৱাকালি লাইভ চাইছিলোঁ মানে তাৰপিছত মই দেখিলোঁ প্লেয়াৰবিলাকতো কোটি কোটি টকা পাইছে খেলিবৰ কাৰণে মানে প্লেয়াৰবিলাকক মানে এই টীমবিলাকে কিনি লৈছে মানে কোনোবাই লাখ টকা দিছে কোনোবাই কোটি টকা দিছে মইতো পাগল হৈ গ'লো ন তাৰপিছত ৰাতিতো মই ভাবি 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 একেখিনি কথাই ভাবি আছোঁ মাক যি কোটি কোটি টকা দেখিছোঁ মানে দিব আৰু মানে কৈছেহে আৰু তাৰপিছত মইতো পূৰা মানে পাগল হৈ গ'লোঁ যেতিয়া মানে মই শুই গ'লোঁ তাৰপিছত সপোন দেখিলোঁ মানে সেই একেখিনি কথাকে সপোন দেখিলোঁ মানে যিবিলাক মানে সেই টীমত মানে টীমবিলাকে সেই মিনি অপশ্যনত প্লেয়াৰবিলাকক কিনিছে তাত মানে মোৰ স্থান পাই গ'ল নহয় এতিয়া মোৰতো আহি গ'ল মানে মোক কিনিব আৰু এতিয়া মোক কিনিলে মানে 5 কোটি টকা দি কিনিলে দেই কোনোবা এটা টীমে মই পাহৰিলোঁ টীমটো কথা মোকতো 5 কোটি টকা দি কিনিলে তাৰপিছত মইতো পূৰা ফূৰ্তি মইতো পূৰা নাচিছোঁ ঘৰত বা মোক 5 কোটি টকা দি কিনি ল'লে মই আকৌ মই ভালদৰে খেলিব নোৱাৰোঁ এনেকুৱা সপোন দেখিছোঁ নহয় তাৰপিছতে যেতিয়া টিং পাতত ডাঙ এটা শব্দ পৰিলে তাৰপিছত মইতো পাগল মই এবাৰ বেলেগ পাগল হৈ গ'লোঁ সাৰ পাহিলোঁ নহয় সপোনটোৰ পৰা তাৰপিছত চাইছোঁ মোৰ কি হৈ গ'ল বোলো তাৰপিছত গ'ল মাথা একেবাৰে গৰম হে তাৰপিছত কি হ'ল অঁ তাৰপিছত আৰু কি হ'ব মোৰতো মাথা গৰম মানে মই যেতিয়া সপোনটোৰ পৰা সাৰ পালোঁ মানে টোপনিৰ পৰা সাৰ পালোঁ মানে মইতো পূৰা মাথাটো উতলি আছে মানে মানে সেইটো যদি মানে সেই সপোনটো যদি সপোন নহয় দিঠক যদি হোৱা হ'লে মই জানো কুটিপুটি নহ'লোহেঁতেন মই জানো আই পি এল খেলিবলৈ চান্স নেপালোহেঁতেন গতিকে সেই সপোনটোৱে আছিল মোৰ ভুল সেইটোৱে মানে আৰু কেছটো অ' মাকা ই মানে ফটোৱা গোটেইটো ই মানে সপোনৰ কথা কৈ আমাক এতিয়া মাৰ খুৱাব ইফালে দোকানলৈ যাব দিছিলে কিমান সময় টাইম লৈছে গ'ল অঁ অঁ কি হ'ব বাৰু এতিয়া আরে সানি কি ফটোয়া বে সেইটো যদি সপোন নহয় দিঠক হোৱা হলে মানে সঁচাকৈ হোৱা হলে তহঁতে জানো মোৰ পৰা 1 লাখ টকা 1 লাখ টকা নেপালিহেঁতেন জানো কি যে কথাবিলাক গ' দেই অ' মানে কুকুৰ তই মানে ইয়াতে ৰৈ আছ মই সেইফালে চৌ পাতি খাই যাবৰ কাৰণে ৰৈ আছো তই আকৌ তেল অনাই নাই তই মানে ইয়াতে ৰৈ আছ তই দোকানত পোৱাগৈ নাই নহয় মানে এই কিবা সপোনৰ কথা কৈ আছিলে তো বহুত ইম্পৰ্টেণ্ট সেইকাৰণে মানে দেৰি হৈ গ'ল আৰু মই যাং মা যাং মা যাং মা মানে ইয়াৰ মূৰত কিবা ঘিউ আছে নে নাই নে মোক ধৰিব পৰা নাই দে তই আহিবি ঘৰলৈ তই আহিবি ঘৰলৈ তোক পিঠিত মই নাখালো চাই থাক মানে তোৰ সপোনৰ কথা শুনি মই পিঠি ফালিবলৈ নাই কিন্তু দেই মোৰ মায়ে নোপাহিতে মই যাং মই যাং মই দোকানে যাং চলা মানে তোৰ গোটেইটো মানে ফটোৱাটোৱে কিন্তু ফটোৱাটোৱে ইমান সময় টাইম লছ কৰি দিলি আৰে কথাটোতো শুন কথাটোতো শুন মাক্কা কৈছো নহয় কৈছো নহয় মানে কি যে হ'ব মাক্কা এইটো সপোন নহয় দিঠক হ'ব লাগিছিলে অ' কোটি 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 পতি মালা মাল মাক্কা নাই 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 এইবিলাক সপোনে বহুত মাথাটো কিন্তু নষ্ট কৰি দিয়ে দেই আজিৰ পৰা বাপ পেকে সপোনে দেখো যা